নমস্কাৰ সদায় ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল এছ এছ এ কণ্টেক্ট চুৱেল আৰু ষ্টেট ফুলৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ এপইণ্টমেণ্ট সম্পৰ্কীয় এটি বিশেষ খবৰ আজি ভিডিঅ'টোৰ জৰিয়তে ক'বৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে এছ এছ এ কণ্টেক্ট চুৱেল আৰু ষ্টেট ফুলৰ শিক্ষকসকলৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ ৰেগুলাৰ কৰা সম্পৰ্কে এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছে আৰু কেতিয়া এপ্লাই কৰিব লাগিব আৰু কেনেকুৱা ধৰণে এপ্লাই কৰিব লাগিব সেই বিষয়ে ডিটেইলছ কথা কোৱা হৈছে আৰু ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে পঁয়ত্ৰিছ হাজাৰ এছ এছ এ কণ্টেক্সুৱেল আৰু এছ এছ এ এই ষ্টেট বুলৰ টিচাৰ ইতিমধ্যে কৰ্মৰত অৱস্থাত আছে আৰু তেওঁলোকে এই পদ্ধতিৰ জৰিয়তে এতিয়া এপ্লাই কৰিব পাৰিব গতিকে কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিব আৰু কেনেকুৱা ধৰণে এপ্লাই কৰিব লাগিব আপোনালোকে সেই কথাখিনি ভালদৰে জানি লওক আৰু এই এপ্লাই কৰাৰ পিছত আপোনালোকে কেতিয়া ভেৰিফিকেশ্যন হ'ব বা ভেৰিফিকেচন কৰিবৰ কাৰণে কি কি কৰিব লাগিব আৰু আপোনালোকে ইয়াত এপ্লাই কৰিবলৈ হ'লে মিনিমাম কিমান বছৰ চাকৰি কৰা হ'ব লাগিব অৰ্থাৎ এছ এছ এ কণ্টেক্সুৱেল বা ষ্টেট ফুলৰ শিক্ষক হিচাপে কৰ্মৰত কিমান দিন হ'ব লাগিব কিমান দিন চাকৰি কৰা হ'লে আপুনি এপ্লাই কৰিব পাৰিব এটাখিনি কথা এই এডভাৰটাইজমেণ্টত প্ৰকাশ কৰা হৈছে ভিডিঅ'টোৰ যদি ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম কিন্তু ইয়াত এটা কথা আছে যদি আপুনি এইচ এছ এ কণ্টেকচুৱেলৰ পৰাই হওক বা ষ্টেটৰ পৰাই হওক ৰেগুলাৰ শিক্ষকত আপুনি এপ্লাই কৰে আৰু আপুনি এপ্লাই কৰাৰ পিছত যিহেতু আপুনি ৰেগুলাৰ হিচাপে এপইণ্টমেণ্ট পাব তেতিয়া কিন্তু আপুনি বৰ্তমান কৰি থকা যি চেলাৰী চেলাৰীতকৈ কিন্তু আপোনাৰ এই ৰেগুলাৰ হোৱাৰ লগে লগে চেলাৰী পৰিমাণটো কমি যাব গতিকে আহকচোন ডিটেইলছ এডভাৰটাইজমেণ্টটো জানিবৰ কাৰণে চেষ্টা কৰোঁ এডভাৰ্টাইজমেণ্ট ফৰ স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ এইটো এটা বিশেষ এই মানে এডভাৰটাইজমেণ্ট প্ৰকাশ কৰা হৈছে কেৱল মাত্ৰ এছ এছ এ কণ্টেকচুৱেল আৰু ষ্টেট বুলৰ কৰ্মৰত শিক্ষক শিক্ষয়িত্ৰীসকলৰ বাবে ইয়াতে এতিয়া পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছজন শিক্ষকৰ বাবে এই এডভাৰ্টাইজমেণ্টটো প্ৰকাশ কৰা হৈছে ইয়াৰে সেইটো কোনোবাজনে এপ্লাই নকৰিবও পাৰে সেইটো বেলেগ কথা কিন্তু এডভাৰটাইজটোত অকল পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছজন শিক্ষকেহে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে এল পি স্কুল এম ই স্কুলৰ বাবে আৰ্টছ আৰু এম ই স্কুলৰ ছাইন্স এই তিনিটা কেটেগৰীৰ শিক্ষকে ইয়াতে এপ্লাই কৰিব পাৰিব পে' বেণ্ট টু আৰু যিটো আমাৰ স্কেলটো চৈধ্য হাজাৰৰ পৰা সত্তৰ হাজাৰৰ ভিতৰত আমাক গ্ৰেড পে'টো ইয়াতে ধৰি দিয়া হৈছে আৰু ইয়াতে আমাৰ দুহেজাৰ ঊনৈছ চনৰ যি এই ৰিভিজ্যনৰ পে' আছে পে' ৰুল আছে সেইমতে তেওঁলোকে বাকী যিবিলাক সুবিধা আছে ৰেগুলাৰ শিক্ষক কৰ্মচাৰীসকলে যি সুবিধা পায় সেই আটাইবিলাক সুবিধা তেওঁলোকে পাবৰ কাৰণে সক্ষম হ'ব ইয়াতে চাওক যিখিনি কণ্ডিশ্যন আছে সেই কণ্ডিশ্যনখিনি তেওঁলোকে ফিল আপ কৰিব লাগিব প্ৰথম কণ্ডিশ্যনটো হৈছে দুহেজাৰ চৌব্বিছ চনৰ জুলাই মাহৰ একত্ৰিছ তাৰিখলৈকে তেওঁলোকে এজন এছ এছ এ কণ্ট্ৰেকচুৱেল বা ষ্টেট পুলাৰ শিক্ষক বা শিক্ষয়িত্ৰী হিচাপে কৰ্মৰত হৈ থাকিব লাগিব অৰ্থাৎ তাৰ আগতে যদি ৰিজাইন দিয়া হয় বা তেনেকুৱা কিবা হয় তেতিয়াহ'লে তেওঁ এপ্লাই কৰিব নোৱাৰিব দুই নম্বৰতে তেওঁ মিনিমাম পাঁচ বছৰ কণ্টেকচুৱেল শিক্ষক হিচাপে এই কৰ্মৰত হ'ব লাগিব তিনি নম্বৰতে তেওঁলোকে কি কৰিব লাগিব আগষ্ট মাহৰ ছয় তাৰিখৰ পৰা ছয় আঠ দুহেজাৰ চৌব্বিছৰ পৰা বাৰ আঠ দুহেজাৰ চৌব্বিছ তাৰিখৰ ভিতৰত তেওঁলোকে অনলাইন এপ্লাই কৰিব লাগিব তাৰপিছত ন' অফলাইন অফলাইন এপ্লাই কৰা এপ্লাই মানে এপ্লিকেশ্যন একচেপ্ট কৰা নহ'ব ডাইৰেক্টৰ অফ এলিমেণ্টেৰী ইডুকেশ্যনে যিকোনো সময়তে কোনো ধৰণৰ জাননী নিদিয়াকৈ এইটো কি কৰিব পাৰিব ৰিক্ৰুইটমেণ্ট যিটো ব্যৱস্থা সেইটো কেঞ্চেল কৰিব পাৰিব বা পিছুৱাই দিব পাৰিব দি কেণ্ডিডেটছ এল এপ্লাই ইন দিছেম কেটেগৰী অফ পষ্ট ডেট হি চি ৱাজ হোল্ডিং এজ কণ্টেকচুৱেল অ' ষ্টেট ফুল কণ্টেকচুৱেল টিচাৰ এণ্ড অনলি ইন ৱান প'ষ্ট অৰ্থাৎ এটা প'ষ্টত তেওঁলোকে এপ্লাই কৰিব পাৰিব এই কথাখিনি এটা কোৱা হৈছে ডকুমেণ্ট ৰিকুৱাৰ্ড উইল বি নটিফাইড অন দি অনলাইন প'ৰ্টেল আৰু কি কি ডকুমেণ্ট লাগিব সেই যেতিয়া তেওঁলোকে অনলাইন এই প'ৰ্টেল থাকিব অৰ্থাৎ অনলাইন পৰ্টেল বুলি কোৱাৰ লগে লগে ডি ডাবল ইউ ডট আছাম ডট গভ ডট ইন তাত পোৱা যাব আমি পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅত আমি এইখানে কথা আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম গতিকে আপোনালোকে এনেকুৱা ধৰণে এই কথাখিনি আগবাঢ়িব বুলি আশা কৰিলোঁ আৰু আপোনালোকে ভিডিঅটো আগলৈকে ফৰৱাৰ্ড কৰিব বুলি আমি আশা কৰিলোঁ ধন্যবাদ শ্রদ্ধা স্যার বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব